কথাটো হল তেও কেদিমান আগতে যেটো বক্তব্য দিছিলে যে ইউডিএফ দল মানে বিজেপির বি টিম ইউডিএফ দল মানে যে সময়ত আমি এটা চেষ্টা করে আছো যে কংগ্রেস ইউডিএফ সিপিআই আমি সকলো বিজেপি বিরোধী দলে সন্মিলিতভাবে এগারী প্রার্থীক রাজ্যসভাত জিকাই পঠিয়াম সেই সময়ত তেও ইউডিএফ দলক আক্রমণ করে যাতে আমার বিরোধী ঐক্য নহয় তার কারণে যেটো তেও অপচেষ্টাত লিপ্ত হয়েছে আমি একটু বুঝি পাই গেছো যে তেও বিজেপির সুতলিপিত করে আছে নহলে এই সময়ত তেও ভাল কথাবিলাক কব লাগে যে আমি কেনেকৈ বিরোধী দল ঐক্যবদ্ধ হয়ে এগারী প্রার্থীক জিকাব পাৰো সেইকাৰণে আমি বুজি পাই গৈছোঁ যে বিজেপিৰ সুতলিপিত কৰিছে যাতে বিৰোধী ঐক্যটো নহয় আৰু আমি যাতে ৰাজ্যসভাত এগৰাকী প্ৰাৰ্থীক জিকাব নোৱাৰোঁ আৰু তাৰ লগে লগে আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ আজি অসমত চাওক মই কেইদিনমান আগতে এইটো আপত্তি কৰিছিলোঁ যে আজি এই যে নাম সলনি কৰাৰ যিটো কথা আহিছে এই অসমত আজি অসমীয়া জাতিসত্তা অসমীয়া ভাষা সংস্কৃতি অসমৰ উৎসৱ পাৰ্বণবিলাক আজি অস্তিত্বহীন কৰাৰ যিটো অপচেষ্টা নাগপুৰৰ হুকুমত কৰি আছে আপোনালোকে গম পাইছে কেইদিনমান আগতে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অনুমোদিত পাঠ্যক্ৰমৰ পৰা বিহু আৰু স্বদেশ প্ৰেম নামৰ যিটো কোৰ্চ আছিলে সেই চেপ্টাৰ উঠাই দিছে উঠাই দিয়াত যেতিয়া প্ৰতিবাদ কৰা হ'ল আমি উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ এগৰাকী বিষয়াক যোগাযোগ কৰোঁতে কৈছিল যে এইটো মানে সৰ্বভাৰতীয় পৰ্যায়ৰ পৰা দিল্লীৰ পৰা নিৰ্দেশ আহিছে যেতিয়া আঞ্চলিক যিবিলাক কলা কৃষ্টি সংস্কৃতি এইবিলাক লাহে লাহে পাঠ্যক্ৰমৰ পৰা বিলোপ কৰিব লাগে আৰু ইয়াত সৰ্বভাৰতীয় পৰ্যায়ৰ কলা সংস্কৃতি এই পাঠবিলাক অন্তৰ্ভুক্ত কৰিব লাগে তাৰমানে এতিয়া সেইকাৰণে তেওঁলোকে বিহুৰ পাঠটো উঠাই দিলে এতিয়া আজি বিহুটো উঠাই দিলে কাইলৈ অসমীয়া যিসকল আমাৰ বৰেণ্য ব্যক্তি আছে লক্ষ্মীনাথ বেজবৰুৱা জ্যোতিপ্ৰসাদ আগৰৱালা ভূপেন হাজৰিকা এনেধৰণৰ বিষ্ণু ৰাভা এই বৰেণ্য ব্যক্তিসকলৰ নামবিলাক চেপ্টাৰবিলাক লাহে লাহে উঠাই দিব অৰ্থাৎ অসমীয়া জাতি গঠন কৰা অসমীয়া জাতিৰ হকে কাম কৰা বৰেণ্য পুৰুধ ব্যক্তিসকলৰ যেতিয়া ইতিহাসৰ গৰ্ভত বিলীন হৈ যাব অসমৰ কলা কৃষ্টি সংস্কৃতি যি বিহু উৎসৱে অসমৰ সকলো জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মৰ লোকক একত্ৰিত কৰে অসমীয়াৰ বান্ধোনত বান্ধ খুৱাই সেইবিলাক যেতিয়া অস্তিত্বহীন কৰিব কেৱল নাগপুৰৰ আৰ্হিত ইয়াত দীনদয়াল উপাধ্যায় শ্যামাপ্ৰসাদ মুখাৰ্জী নাথুৰাম গডছে সেইবিলাকহে ইয়াত পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব তেতিয়া অসমীয়া জাতিৰ অস্তিত্ব নাথাকিব গতিকে তেওঁলোকে অসমীয়া জাতিৰ অস্তিত্ব জীয়াই ৰখাৰ কাৰণে পাঠ্যক্ৰমত অসমীয়া কলা কৃষ্টি অসমৰ বৰেণ্য পুৰুষসকলক অন্তৰ্ভুক্ত কৰক নাগপুৰৰ হুকুমতে যে আঞ্চলিক বা ৰাজ্যিক পৰ্যায়ৰ কলা কৃষ্টি সংস্কৃতি লাহে লাহে পাঠ্যক্ৰমৰ পৰা বিৰক্ত কৰিব লাগে যিটো হুকুম আহিছে তাৰ বিৰুদ্ধে শক্তিশালী স্থিতি ল'বলৈ চৰকাৰক আহ্বান জনাইছোঁ কেৱল নাম সলনি কৰিলে ৰাজ্যৰ উন্নতি নহয়।